হেই গাইজ, আজি মই আছোঁ মেডিকেল AMC। আজি মই এনেকৈতো বহুত ব্লগ বনাওঁ, আজি আপোনালোকৰ কাৰণে এটা ইনফৰ্মেশ্যন লৈ আহিছোঁ। মই এটা মিনি ব্লগছ বনাম বুলি ভাবিলোঁ। মোৰ লগৰ এজনৰ আজি দাঁতৰ প্ৰব্লেমো দেখাবলৈ ইয়ালৈ আহিছিলোঁ, তো আজি আপোনালোককো লগতে মই এটা ইনফৰ্মেশ্যন দিওঁ বুলি এই ভিডিঅ'টো বনালোঁ। কথাটো এনেকুৱা ধৰণৰ হয়, আমি আমাৰ খাদ্য খাবৰ কাৰণে আমাৰ দাঁতকেইটা অতিকৈ জৰুৰী। তো যেতিয়া নেকি আমি সৰুতে মৰ্টন চৰ্টন খাই মেলি কিবা কিবি কেতিয়াবা ব্ৰাছ নকৰোঁ, কিবা কিবি হৈ কিনে আমাৰ দাঁতবোৰ বেয়া হৈ যায়, কিবা কোলা পৰি কিনে দাঁত ঘৰত পোকে খোৱা বুলি কয়। তো যেতিয়া আমাৰ বেছি এইটো বস্তু বেছি হৈ যায়, তেতিয়া আমাৰ দাঁতবিলাক তলাতল ঘৰটোৰ নিচিনা হৈ যায়, এইফালে ফুটা হৈ যায়, কিবা হৈ যায়। হ্যাঁ, তো লাষ্টত আমি দাঁতটো একদম বহুত বিষায়গৈ। লাষ্টত ডক্টৰে কয় যে হেৰাই দিব লাগিব, তাক হেৰাই দিওঁ, আকৌ নতুন পইচা থাকিলে নতুন দাঁত এটা লগাওঁ, নহ'লে নলগাওঁ। আজি মই ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ যে আজি মই দেখাম আপোনালোকক যে আমাৰ ডিব্ৰুগড় AMCখন আগৰ AMC হৈ থকা নাই। ইয়াত আজিকালি বহুত ফেচিলিটি আছে, বহুতখিনি মানে হৈ গ'ল ডেভেলপ। এতিয়া নতুন বিল্ডিঙত আছোঁ মই, নতুন বিল্ডিং বনি গ'ল। আগৰ যিটো ডেণ্টেলৰ যিটো আগতে পাৰ্ট আছিলে, সেইটো পাৰ্টটো ইফালে OPD ছাইডত, ইফালে সেইটো ছাইডত আছিলে। এতিয়া সেইটো ছাইড প্ৰায় তাত মানে নাথাকেই, প্ৰেক্টিকেলৰ হৈ নাথাকে। এতিয়া গোটেইখিনি আমাৰ তাত দেখাব গ'লে ইয়ালৈ ট্ৰেঞ্চফাৰ কৰি দিয়ে এই নতুন বিল্ডিংটোলৈ। ইয়াত বহুত ডাঙৰকৈ বনালে, আপোনালোকক মই চব ভিডিঅ'টোত দেখাই থাকিম। মই চব মানে সকলোতে যেনেকৈ আমাৰ কলেজৰ যেনেকৈ প্ৰিন্সিপাল মেম থাকে বা প্ৰিন্সিপাল ছাৰ থাকে, তেনেকৈ আমাৰ মেডিকেল, আমাৰ ডেণ্টেল মেডিকেল কলেজতো আমাৰ ইয়াত প্ৰিন্সিপাল মেম এগৰাকী আছে। তো প্ৰিন্সিপাল মেমৰ ওচৰত গৈ কিনে পাৰ্মিশ্যনটো ল'লোঁ যে ইয়াত ভিডিঅ' এটা বনাম মই। তো এতিয়া মোক পাৰ্মিশ্যনটো দিলে, ধুনীয়াকৈ কৰিব কৈছে, লগত আৰু লগত ছাৰ এজন দিছে, গোটেই ডিটেইলছ বুজাই দিবলৈ। নতুন এজন মানুহে কেনেকৈ ইয়াত ডেণ্টেলত আহি কেনে কেনেকৈ বুজ মানে বুজা আহি কেনে কেনেকৈ কি কৰিব লাগিব গোটেইখিনি মোক দেখাব কৈছে। মই দেখাব চেষ্টা কৰিম, আপোনালোকে চাই থাকক ভিডিঅ'টি। সোমাই আহি প্ৰৱেশ দুৱাৰ নং এক, গেট ওৱান ষ্টাৰ্ট, লিফ্ট বনাই আছে এটা ছাইডত। যাব লাগিব এইফালে, যি এক নম্বৰ গেট আছে, এই এক নম্বৰ গেটটোতে ধুনীয়াকৈ চব কাম হয়। ইয়াতে কাগজ চাগজ দেখাব লাগিব, তাৰপিছত ইফালে যাব। ডিপাৰ্টমেণ্ট বহুতখিনি আছে, এই গোটেই ডিপাৰ্টমেণ্টখিনিৰ ভিতৰত মই গোটেইখিনিতো দেখাবলৈ নোৱাৰিমগৈ, কিন্তু আপোনালোকক অলপ অলপ দেখাব চেষ্টা কৰিছোঁ। বহুত ডাঙৰকৈ বনাইছে, আপোনালোকে নিজে আহিলে ইয়াত দেখা পাব গোটেইখিনি কি ধুনীয়াকৈ বনাইছে। এইফালে লিফ্টৰ ব্যৱস্থা কৰি দিছে ধুনীয়াকৈ, চবফালে খটখটি, এইফালৰ পৰাও নামিব পাৰি, উঠিব পাৰি, ওপৰলৈ যাব পাৰি, ওপৰলৈ নাযাওঁ মই এতিয়া, এইবিলাক সবফালে যাব পাৰি। এতিয়া আমি তললৈ নামি যাম, আপুনি এখন বিছনা য'ত আপোনালোকৰ ইয়াত কিবা কিবি দাঁতৰ প্ৰব্লেম হ'লে এড কৰিব, চব ইলেক্ট্ৰিক হয়, শুই মেলি দাঁত একদম ধুনীয়াকৈ চাফা কৰি দিয়ে, হেৰি কৰি দিয়ে। এইটো হৈ গ'ল এক্স-ৰে ৰুম, ইয়াত আপোনালোকৰ গোটেইখিনি এক্স-ৰে চেক্স-ৰে ব্লক, দাঁতৰ যিখিনি কিমানখিনি বেয়া হৈছে ভাল হৈছে গোটেইখিনি ইয়াতে হ'ব। ইয়াতে এইবিলাক কাগজ চাগজ দেখাব লাগিব, সেইবিলাক কৰি আনি
ইমানখিনি দেখাই মই আপোনালোকৰ আজিৰ ভিডিঅ'টো ইমানখিনিতে মই সামৰণি মাৰিছোঁ। আপোনালোকেও আহক ইয়ালৈ, আমাৰ AMCলৈ আহক। ডেণ্টেল দাঁতৰ কিবা প্ৰব্লেম থাকিলে সোনকালে আহি ইয়াত ট্ৰিটমেণ্ট কৰকহি। আজিকালি ইয়াত বহুতখিনি উন্নত কৰিলে, আগতকৈ আপোনালোকে দেখা পালে কি ধুনীয়াকৈ বনালে, এখন ইমান ধুনীয়াকৈ ডেভেলপ কৰিছে। তো এই ভিডিঅ'টি চাই কিনে আপোনালোকে ভাল পালে মোৰ চেনেলটো ছাবস্ক্রাইব আৰু লাইক কৰিবলৈ পাহৰি নাযাব। থেংক ইউ, বাই বাই।